নমস্কাৰ বন্ধুসকল, কি খবৰ? পুনৰবাৰ আপোনালোক সকলোকে স্পৰ্ট লাইভ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, যোৱা 18 ডিচেম্বৰ তাৰিখে নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে আৰু বেংগালোৰ এফ চিৰ মাজত হৈ যোৱা মেচখনত 70 মিনিটত নৰ্থ ইষ্টৰ হৈ হেট্ৰিক গেলিকক খেলা দেখা পোৱা গৈছে। বন্ধুসকল, আজিৰ ভিডিঅ'ত নৰ্থ ইষ্টে কোনজন বিদেশী প্লেয়াৰক ৰিলিজ কৰি হেট্ৰিক গেলিকক নৰ্থ ইষ্ট ইউনাইটেড এফ চি টীমটো হৈ চাইন কৰিছে। বন্ধুসকল, আই এছ এল ছিজন 6ৰ নিয়ম অনুসৰি কোনো এটা টীমে নিজৰ টীমৰ বাবে মাত্ৰ 7জনে বিদেশী প্লেয়াৰ চাইন কৰিব পাৰে আৰু সেই সময়ত হেট্ৰিক গেলিক ইনজুৰ হৈ থকাত নৰ্থ ইষ্টে বেলেগ 7জন বিদেশী প্লেয়াৰক চাইন কৰিছে, যাৰ ফলত নৰ্থ ইষ্টৰ হৈ যোৱা মেচকেইখনত হেট্ৰিক গেলিকো খেলা দেখা পোৱা নাযায়। বন্ধুসকল, আৰ্জেণ্টিনাৰ ষ্ট্ৰাইকাৰ মেক্সিমিলিয়ানো বাৰেৰক নৰ্থ ইষ্ট ইউনাইটেড এফ চিয়ে ৰিলিজ কৰে আৰু গেলিকক নৰ্থ ইষ্টৰ টীমটোত চাইন কৰে। বন্ধুসকল, নৰ্থ ইষ্টে বিচৰাৰ ধৰণে আই এছ এল ছিজন 6ৰ সকলোতকৈ দামী প্লেয়াৰ মেক্সিমিলিয়ানো বাৰেৰে ইমান এটা ভাল প্ৰদৰ্শন দেখাব নোৱাৰিলে, যাৰ বাবে নৰ্থ ইষ্টে মেক্সিমিলিয়ানৰ দৰে ইমান এটা ডাঙৰ প্লেয়াৰক ৰিলিজ কৰে। বন্ধুসকল, আপোনালোকৰ মতে মেক্সিমিলিয়ানো বাৰেৰক ৰিলিজ কৰি হেট্ৰিক গেলিকক ৰেজিষ্টাৰ কৰাত নৰ্থ ইষ্ট ইউনাইটেড এফ চি টীমটো আগতকৈ আৰু শক্তিশালী টীম হৈ উঠিছেনে? তলত কমেণ্ট কৰি জনাওকচোন। যদি আপুনি নৰ্থ ইষ্ট ইউনাইটেড এফ চিৰ ফেন্স নাইবা হেট্ৰিক গেলিকৰ ফেন্স নাইবা আই এছ এলৰ ফেন্স, এই ভিডিঅ'টো কেতিয়া লাইক কৰক। থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'। লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। জয় অসম।